আনৰ লেতেৰা বা মলি ওকটিব গ গ'লে সেইটো নিজৰেই গাত লাগে মূৰ্খৰ লগত বন্ধু নকৰিব তেওঁ উপকাৰ চেষ্টা কৰিব গৈ আপোনাৰ সতিহে কৰিব মানুহৰ জ্ঞানৰ পৰিচয় দিয়ে তেওঁৰ কথাৰে যোগ্যতাৰ পৰিচয় দিয়ে তেওঁৰ কৰ্মৰে আৰু বংশৰ পৰিচয় দিয়ে তেওঁৰ ব্যৱহাৰে আচলতে স্বামীতকৈ আপোন আৰু কোনো নহয় নিৰ্দিষ্ট এটা বয়সৰ পিছত মা দেউতাৰ বাবেও ছোৱালীজনী বুজা হৈ যায় কিন্তু স্বামী নামৰ মানুহজনে চিৰদিন পৰিশ্ৰম কৰি যায় সৃষ্টিক ভালে ৰাখিবৰ বাবে বিশ্বাস তেওঁকেই কৰক যিজনে আপোনাক কষ্ট দি নিজকে অপৰাধী বুলি গণ্য কৰে ভাল তেওঁকেই পাওক যাৰ ভিতৰত সকলো সময়তে আপোনাক হেৰুৱাই দিয়াৰ ভয় থাকে ছোৱালীবোৰৰ বেছি বুদ্ধি ভাল নহয়েই বেছি বুদ্ধিৰ ছোৱালী কেতিয়াও সুখী নহয় সংসাৰত যিজনী ছোৱালীৰ বুদ্ধি কম তেওঁ সিমান সুখী ডিভৰ্চৰ পিছত স্বামী স্ত্ৰী দুইজনে জয়ী হয় হাৰি যায় কেৱল তেওঁলোকৰ সন্তান সেয়ে ডিভৰ্চ যদি দিব লগা হয় সন্তান হোৱাৰ আগতেই দিয়ক প্ৰকৃত ভালপোৱা সকলোৱে নাপায় সেইটো পোৱাটো ভাগ্যৰ কথা যদি পাই থাকা তেনেহ'লে যত্ন কৰা কোনোবা মৰি গ'ল সেইটো শুনি আচৰিত হোৱা একো নাই তুমি আমি যে এতিয়া পৰ্যন্ত বাচি আছোঁ সেইটো আশ্চৰ্যকৰ বিষয় কাৰণ মৃত্যু চিৰন্তন সত্য এৰি যোৱা মানুহবোৰে কেনেকৈ বুজিব তেওঁলোকে এৰি যোৱা স্মৃতিবোৰৰ ওজন কিমান গধুৰ ভালপোৱা কি যদি ৰূপ দেখি কাৰোবাক ভাল পোৱা তেনেহ'লে সেইটো ভালপোৱা নহয় সেইটো হ'ল বাচি লোৱা যদি শৰীৰ দেখি কাৰোবাক ভাল পোৱা তেনেহ'লে সেইটো ভালপোৱা নহয় সেইটো হ'ল কামনা যদি টকা দেখি কাৰোবাক ভাল পোৱা তেনেহ'লে সেইটো ভাল পোৱা নহয় সেইটো হ'ল লোভ তেনেহ'লে ভালপোৱা কাক কয় যদি মন দেখি কাৰোবাক ভাল পোৱা তেনেহ'লে সেইটো হ'ল ভালপোৱা যদি তুমি এবাৰ তেওঁক চাবলৈ চট ফট কৰি থকা তেনেহ'লে সেইটো হ'ল ভালপোৱা যিজনে এৰি গৈছে তেওঁ অতীত হৈ থাকক আৰু যিজন কাষত আছে তেওঁ মৃত্যু পৰ্যন্ত জীৱনসংগী হৈ থাকক জীৱনত এনেকুৱা এটা সময় আহে যেতিয়া মানুহে বুজি পায় তেওঁৰ কাষত মানুহজন তেওঁক সকলো সময়তে ভুল বুজে তথাপিও এতিয়া আৰু একো কৰা নাই পৃথিৱীৰ সকলোতকৈ দামী বস্তু হ'ল মানুহৰ চকু পানী যাৰ এক শতাংশ পানী কিন্তু নিৰান্নব্বৈ শতাংশ অনুভূতি হৃদয়হীন কাৰো বাবে নিজৰ চকু পানী নষ্ট নকৰিবা কাৰণ সকলোৱে ইয়াৰ মূল্য দিব নোৱাৰে অপেক্ষা হৈছে ধৈৰ্যৰ বহিপ্ৰকাশ দীৰ্ঘ অপেক্ষাৰ পিছত যিটো পোৱা যায় তাৰ মূল্য বহুত কিন্তু দীৰ্ঘ অপেক্ষাৰ পিছতো যেতিয়া প্ৰাপ্তিৰ খাটা শূন্য থাকে তাৰ যন্ত্ৰণা বহুত ভয়াৱহ বিশ্বাস কৰক আপুনি যিমানেই ভাল নাপায় কিয় যিজনে আপোনাক আৰু ভাল নাপায় যিজনে আপোনাৰ লগত কথা পতাৰ অভাৱত নুভোগে যিজনে আপোনাক পাত্তা নিদিয়ে সময় থাকোঁতে তেওঁৰ পৰা আঁতৰি অহাটো উচিত যিজন মানুহক ভালপোৱাৰ বাবে চকু পানী পেলাব লগা হয় কষ্ট পাবলগীয়া হয় আঘাত সঁহিবলগীয়া হয় সেইজন মানুহৰ পৰা ভাল পোৱা লোৱাৰ দৰকাৰ নাই যিজন মানুহক ভালপোৱাৰ বাবে আপোনাৰ আত্মসন্মান বিসৰ্জন দিব লগা হয় তেওঁ আপোনাৰ বাবে উচিত নহয় তেওঁ আপোনাৰ বাবে ভুল মানুহ যিজন মানুহে আপোনাক আৰু নিবিচাৰে তেওঁক জোৰ কৰি শিকলিৰে বান্ধি ৰখাৰ দৰকাৰ নাই জোৰ কৰি মানুহক ধৰি ৰাখিব পৰা নাযায় যিজন যোৱা মানুহ তেওঁ যিকোনো প্ৰকাৰে হ'লেও যাবই মানুহ ভালপোৱাৰ অভাৱত নমৰে ভালপোৱাৰ বাবে আত্মসন্মান বিলীন কৰি দিয়াতকৈ ভুল মানুহৰ ভৰিত পৰি থকাতকৈ অকলশৰীয়াকৈ থকাই ভাল গোটেই দিনটো অকলশৰে থাকিলেও কাৰোবাৰ আগত সৰু হোৱাৰ দৰকাৰ নাই নিজৰ আত্মসন্মানত আঘাত কৰাৰ দৰকাৰ নাই আত্মসন্মান বজাই ৰাখিব শিকক যিজনে মূল্য নিদিয়ে তেওঁৰ ভৰিত ধৰাতকৈ নিজৰ আত্মসন্মান লৈ জীয়াই থকাটো বহুত ভাল সকলো সময়তে মনত ৰাখিব সৌন্দৰ্য মানুহৰ মনোযোগ আকৰ্ষণ কৰে আৰু ব্যক্তিত্বই মানুহৰ হৃদয় চুই যায় অন্যায় কৰি লজ্জিত হোৱাটো আৰু এটা ডাঙৰ অন্যায় মানুহক সন্মান কৰিব শিকা তেতিয়াহে নিজেও সন্মান পাবা সুন্দৰ হ'ব হ'লে এটা সুন্দৰ চেহেৰা নহয় এটা সুন্দৰ মন লাগে অদৃশ্য ভাইৰাছে যদি আমাক ভয় দেখুৱাব পাৰে আমাক মাৰিব পাৰে তেনেহ'লে অদৃশ্য ভগৱানে আমাক চাবও পাৰে সেয়েহে ভগৱানৰ ওপৰত বিশ্বাস ৰাখক ভগৱানক বিশ্বাস কৰক ভগৱানক ভালপোৱা আৰু মানুহক ভাল পোৱাৰ মাজত পাৰ্থক্য কি জানে মানুহক ভাল পালে সেইটো আমাৰ দুৰ্বলতা পৰিণত হয় আৰু ভগৱানক ভাল পালে সেইটো আমাৰ শক্তিত পৰিণত হয় এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ